Guwahatit aporibortito ban poristiti. Mongolbarar nikhator pray 700 loke kotale ashroy khibirot. Borokhon di dibole prarthona jonaise khud mukhyamantrie. Efale mohanogorir ban poristhitir babe sorkaroke jogoria kori homalochonat mukhor hoi porise birodhi. Ditiyo dinao aporibortito Guwahati. Nono sthanoloi bagorise abodho pani. Kritim banar biporjoygrosto mohanogor baki. অৱশ্যে আশংকা কৰা ধৰণে ভয়াবহ হৈ নুঠিল বৰুতে দুৰ্গতৰ কাষত থিয় দি বানাক্ৰান্ত খকা দিয়াৰ অবিৰত চেষ্টা প্ৰশাসনৰ আমাৰ টিমছ বিলা গ্ৰাউণ্ডত আছে প্ৰত্যেক জায়গাত আপোনালোক গম পাই তিনটা আমাৰ ৰিলিফ কেম্প চলি আছে এটা ল্যান্ডস্লাইড প্ৰ'গ্ৰেছ ভাৱে বনাইছো আমি চানমাৰ্গ দুটা যে আছে এইবিলা আমাৰ দিছপুৰ সৰ্কল 640 পপুলেশন টু আমাৰ ৰিলিফ কেম্পত আছে বৰখনৰ প্ৰকোপ বৃদ্ধি পোৱা বাবে এইবাৰ বান পৰিস্থিতি জটিল হোৱাৰ কথা ক'লে মুখ্যমন্ত্ৰীয়ে প্ৰাৰ্থনা কৰিলে বৰখন শেষ হোৱাৰ এইবাৰ অভাৱনীয় বৰখন হৈছে আৰু অহা কালিও বৰখন হোৱাৰ সম্ভাৱনা আছে গতিকে এইটো এটা প্ৰাকৃতিক দুৰ্যোগ এইটোৱে খাতিছো যাতে বৰখনটো বন্ধ হয় মহানগৰীত বুধবাৰৰ দিনটো কৃত্ৰিম বানত অলৰচৰ হৈ ৰল একাংশভুক্ত হৈছে অৱশ্যে মঙ্গলবাৰতকৈ পৰিস্থিতিয়ে অধিক জটিল ৰূপ ধাৰণ কৰা নাছিল কিয়নো প্ৰশাসনে আগতীয়াকৈ শিক্ষা প্ৰতিষ্ঠান বন্ধ কৰাৰ লগতে অপ্ৰয়োজনত কাকো ঘৰৰ বাহিৰ হ'বলৈ আহ্বান জনাইছিল গতিকে দুৰ্যোগৰ সৈতে যুঁজ দিবলৈ এক প্ৰকাৰৰ হস্তম হৈ ৰৈছিল মহানগৰৰ জনতা গতানুগতিক দিনতকৈ হেৰেঙা হৈ পৰি ৰৈছিল ৰাজপথ ইয়াৰ বিপৰীতে বানাক্ৰান্ত মহানগৰীৰ অঞ্চলসমূহত ঘৰৰ ভিতৰতেই আবদ্ধ হৈ পৰিল একাংশভুক্ত পিজিৰ পৰা পিজিত পানি নেকি পুৰা অ পানি হইছিল আজি অলপ কমিছে কোত যায় এটা ঘৰত গৈ আছো মানে পানি হোৱাৰ কাৰণে ঘৰত গৈছে অ পানি হোৱাৰ কাৰণে ইফালে মহানগৰীৰ বানাক্ৰান্ত লোকৰ বাবে প্ৰশাসনে ঠায়ে ঠায়ে স্থাপন কৰিছে আশ্ৰয় শিবিৰৰ নাৰেংগীৰ কেন্দুগুৰি প্ৰাথমিক বিদ্যালয়ত স্থাপন কৰা এই আশ্ৰয় শিবিৰটোত লিখা কটালে 400টা লোকে ইফালে প্ৰশাসনৰ মতেও প্ৰায় 650 লোকে মঙ্গলবাৰৰ নিখাটো কটালে সাহায্য শিবিৰত 640 population to our relief camp होता से तब बचाव हुआ से फिनेलो हुआ से social welfare health सब विभाग भी लागू कमी हमारे सो NDRF SDRF पहुंच जाएगा कली कोई बुरी बुरी मानव विभाग रेस्क्यू कोरी से उल्लेख जुक्यो बृहस्पतिवार पर्यंत बतर विज्ञान विभागे महानगरीत बरखुणर प्रकोप অব্যাহত থাকিব বুলি অদৰি কৰিছিল এনে পৰিপ্ৰেক্ষিতত বৃহস্পতিবাৰে স্কুল কলেজ পুনৰ বন্ধ দিবনে নাই এয়া গুৰুত্বপূৰ্ণ প্ৰশ্ন হৈ পৰিছে বিষয়টো পৰিস্থিতি সাপেক্ষে বিবেচনা কৰা হ'ব বুলি সদৰি কৰিছে প্ৰশাসনে ইফালে মহানগৰীত হোৱা বানৰ বাবে চৰকাৰক জগৰীয়া কৰি সমালোচনাত মুখৰ হৈ পৰিছে বিৰোধী কংগ্ৰেছ বুধবাৰে ৰুক্মিণীগাঁৱত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ নেতৃত্বত এটা প্ৰতিবাদকাৰী দলে প্ৰতিবাদ সাব্যস্ত কৰি চৰকাৰক তীব্ৰ সমালোচনা কৰে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই কৈছিলে 100 দিনত গুৱাহাটীৰ কৃত্ৰিম বানপানী সমস্যা সমাধান কৰিব সেই সময়ৰ সাংসদ বিজয় চক্ৰৱৰ্তী বাইদেৱে কৈছিলে যে 100 দিনত গুৱাহাটীৰ কৃত্ৰিম বানপানী সমস্যা সমাধান কৰিব হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই প্ৰত্যেকটো নিৰ্বাচনত ডিঙি খিৰ ফুলাই ফুলাই চিঞৰি চিঞৰি কয় যে কৃত্ৰিম বানপানীৰ সমস্যা হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই সমাধান কৰিব এয়া কৃত্ৰিম বানপানী নে ৰাইজৰ কাৰণে পঠিয়াই দিয়া বিজেপিয়ে পঠিওৱা বিশুদ্ধ খোৱা পানী সেয়া চাবৰ কাৰণে তেওঁ নিজে আহক এই ৰুক্মিণী নগৰলৈ সমালোচনাত ভৰক হৈ পৰিছে এয়াই দেৱ 6 বছৰ হৈ গ'ল বিজেপি চৰকাৰৰ অসমত এতিয়া আৰু বেলেগৰ ওপৰত দোষ জাপি দি লাভ নাই তেখেতসকলে কোনো কাম ভালদৰে কৰা নাই যাৰ কাৰণে আজি গুৱাহাটীবাসী জিয়াদুৰ ভুগি আছে লুণ্ঠন ৰাজ এটা হৈ আছে এবাৰ না স্মাৰ্ট চিটিৰ নামত সুপাৰ সাগৰ আপুনি কৈছে আৰু কিবা সাগৰ উলাই যদি আনে সদিচ্ছা নাথাকে গুৱাহাটীবাসীক মানে পৰিত্ৰাণ দিয়াৰ কাৰণে চৰকাৰৰ যদি সঠিক পৰিকল্পনা নাথাকে তেতিয়াহলে সাকসেস নহয় ব্যুৰ ৰিপৰ্ট নিউজ18 অসম নৰ্থইষ্ট মহানগৰীৰ কৃত্ৰিম বানক লৈ ক্ষোভ উজাৰিলে খুদ শাসকীয় বিধায়কে সময়োচিত পদক্ষেপ নোলোৱাৰ বাবে কৃত্ৰিম বান হৈছে বিভাগীয় অকৰ্মণ্যতা উদঙাই দিলে মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যই গুৱাহাটীত ভয়ংকৰ বান চৰকাৰৰ বিৰুদ্ধে সমালোচনাত মুখৰ খুদ শাসকীয় বিধায়ক তথা প্ৰাক্তন মন্ত্ৰী মই ভাবো যে সময়োচিত পদক্ষেপ নোলোৱা বাবে এই যেটো ভয়াবহতা এই ভয়টো বৃদ্ধি হৈছে ময়ো গুৱাহাটী উন্নয়ন বিভাগৰ মন্ত্ৰী আছিলো মোৰ দিনত এনেকুৱা বান কাহিনী হোৱা নাছিল মহানগৰীৰ কৃত্ৰিম বান প্ৰাকৃতিক দুৰ্যোগ নহয় বুলি কৈ বিভাগীয় অকৰ্মণ্যতাক উদঙাই দেখুৱালে প্ৰাক্তন মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যই তিনিটা বছৰ মই সেই বিভাগৰ মন্ত্ৰী আছিলোঁ আপোনালোকে যদি চাই মোৰ তিনিটা বছৰত কিন্তু মই এইভাৱে কিন্তু বানপানী হ'বলৈ দিয়া নাছিলোঁ সুপাৰ সাকাৰ কিনাক লৈ খুন নহল সিদ্ধাৰ্থ ভট্টাচাৰ্য কিছু প্ৰক্ৰিয়া হাতত লোৱা হল যেটো প্ৰক্ৰিয়াটো সম্ভৱ নহয় যেনেকৈ সুপাৰ সাকাৰ মই যেতিয়া মন্ত্ৰী আছিলোঁ মোৰ সৰটো তেখেতসকল আহিছিল তেখেতসকল এটা ডেমনস্ট্ৰেশন চাই মই কলো যে এটো আমাৰ ইয়াত ফলপ্ৰসূ নহব গতিকে আপোনালোকে আমাক দিব না লাগে আমি মন নললো আজিৰ দিনত আমি কি দেখিছো আজিৰ দিনত একে বাল্টিং লৈ প্লাই নলাত নামিয়েটো সাফ কৰিবলগীয়া হৈছে বাৰিষা অহাৰ পূৰ্বে জাবৰ নিষ্কাশন নকৰাৰ বাবে মহানগৰবাসী এনে বিপৰ্যয়ৰ সন্মুখীন হোৱা বুলি মন্তব্য সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ বৰষুণ জুলাই মাহত আহিব গতিকে মই যদি জুলাই মাহতহে মই নলা সাফ কৰা আৰম্ভ কৰোঁ তেতিয়ালে সেইটো সমস্যাটো সমাধান নকৰে এইটোৰ কাৰণে অক্টোবৰ মাহমানৰ পৰাই প্ৰস্তুতিটো কৰিব লাগে ডিফুত অনুষ্ঠিত হোৱা বিজেপিৰ কাৰ্যনিৰ্বাহকত অংশগ্ৰহণ কৰিবলৈ যোৱা সিদ্ধাৰ্থ ভট্টাচাৰ্যই নিজ সমষ্টিৰ বান পৰিস্থিতিৰ বুজ লবলৈ বুধবাৰে তাৎক্ষণিকভাৱে উভতনি যাত্ৰা কৰে সমষ্টিলৈ ঘূৰি অহাৰ সময়ত নিজ দলৰ চৰকাৰৰ বিৰুদ্ধে দেখুৱালে আক্ৰমণাত্মক ৰূপ অৱশ্যে সিদ্ধাৰ্থ ভট্টাচাৰ্যই স্পষ্ট ভাষাৰে ক'লে মন্ত্ৰী হ'বলৈ নাপায় তেওঁ সমালোচনাত সৰব হৈ উঠা নাই আজি মই এটা মন্ত্ৰী পোৱা নাই বুলি দুখত কোৱা বুলি ক'ব কোনোবাই কিন্তু প্ৰেক্টিকেল যেটো কথা হেতু হৈছে সুপৰিকল্পনা লাগিব বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ডিফুত অনুষ্ঠিত হোৱা ৰাজ্যিক বিজেপিৰ দুদিনীয়া কাৰ্যনিৰ্বাহক বৈঠকৰ আজি সামৰণি পৰে আজিৰ এই বৈঠকত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু প্ৰাক্তন মুখ্যমন্ত্ৰী তথা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালেও অংশগ্ৰহণ কৰে 2030 চনৰ ভিতৰত ৰাজ্যত সকলো লোককে বিজেপিমুখী কৰাৰ লক্ষ্য বিজেপিৰ ডিফুত অনুষ্ঠিত হোৱা ৰাজ্যিক বিজেপিৰ দুদিনীয়া কাৰ্যনিৰ্বাহক বৈঠকত ভাষণ দি এই লক্ষ্যৰ কথা ব্যক্ত কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে ভাৰতীয় জনতা পাৰ্টিৰ কাম বিভেদ নহয় ভাৰতীয় জনতা পাৰ্টিৰ লক্ষ্য প্ৰতিটো দিনতে নতুনকৈ আৰু এজন মানুহক আমাৰ দল আৰু সংগঠনৰ লগত জড়িত কৰি ভাৰত মাতাক শক্তি খালি কৰা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মতে বিজেপিৰ সভ্যতা সংস্কৃতি বুজি পোৱা লোকৰ সংখ্যা ক্ৰমাৎ বৃদ্ধি পাইছে অৱশ্যে শীৰ্ষত উপনীত হ'বলৈ আৰু দুবাৰ শাসনত থাকিব লাগিব বিজেপিৰ কৰ্মকৰ্তালৈ মুখ্যমন্ত্ৰীৰ আহ্বান আমি এভাৰেষ্ট গৈ পোৱা নাই এভাৰেষ্টৰ পিনে ধাৱমানহে হৈছো আমি আমাৰ বিজয়ৰ লক্ষ্যত উপনীত হোৱা নাই আমি এতিয়াও এভাৰেষ্টত গৈ থিয় হোৱা নাই আমি মাত্ৰ এভাৰেষ্টৰ ফালে ধাৱমান হৈছো আমি মাত্ৰ আগবাঢ়িছো ই শিখৰত গৈ উপনীত হ'ব যদি লাগে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত ভাৰতীয় জনতা পাৰ্টিয়ে আৰু অত্যন্ত কমেও দুটা কাৰ্যকাল লাভ কৰিব লাগিব অনুষ্ঠানত ভাষণ দি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰশংসাত পঞ্চমুখ হৈ পৰে প্ৰাক্তন মুখ্যমন্ত্ৰী তথা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই তেখেতু নিজে দিনে নিখাই মই চাই থাকো মুখ্যমন্ত্ৰী হোৱাৰ পৰা মই তেখেতক চাই আছো যে দিনে নিখাই কঠোৰ পৰিশ্ৰম কৰি নিজৰ সতীৰ্থসকলক উৎসাহিত কৰাৰ যি তেখেতে পদক্ষেপ হাতত লৈছে নিশ্চিতভাৱে প্ৰশংসনীয় অনুষ্ঠানত কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ নৱনিৰ্বাচিত পাৰিষদসকলক সম্বৰ্ধনাও জনোৱা হয় ভিডিঅ জাৰ্নেলিষ্ট সঞ্জয় বৰাৰ সহযোগত বলেন ভট্টাচাৰ্য নিউজ 18 অসম নৰ্থ ইষ্ট মহানগৰীৰ কৃত্ৰিম বানক লৈ কংগ্ৰেছৰ প্ৰতিবাদ ভূপেন বৰাৰ নেতৃত্বত ৰাজপথলৈ ওলাই আহিল কংগ্ৰেছৰ নেতাকৰ্মী কৃত্ৰিম বান ৰোধত চৰকাৰৰ ব্যৰ্থতাৰ অভিযোগত প্ৰতিবাদ সাব্যস্ত কৰে তেওঁলোকে গুৱাহাটীত বানৰ মাজতে কংগ্ৰেছৰ প্ৰতিবাদ প্ৰতিবাদৰ মাজত হতাহতি আৰক্ষীৰে খণ্ডযুদ্ধ বাহৰ মাৰত তেজে তুবৰলি এছ পি হিমাংশু দাস পানী ফালি ফালি প্ৰতিবাদ কৰিবলৈ আহিল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা দলীয় কৰ্মীক লৈ আহিল ৰকিবুল হুছেইন Guwahati'r ban পৰিস্থিতিক লৈ অৱহেলাৰ অভিযোগ প্ৰদেশ কংগ্ৰেছৰ Rahul Gandhi EDA Zera Solar Protibadat, Mokro Dekode Congress, Protimadikar Josi Hatotuse. Tare Onkosurbe, Prode Congresseu, Protimadikar Josi Hatotole. Is a Homantral Babe, Jotil Hopper Aban Policy Babu, Congress Protibadiponta. Rajiv Bhavanar Pra Sanmarir ED Karjaloloi, Congress Protibadi Homodal Uliwar Moyor, Rajiv Bhavanar Homokode, Arokhe Dile Pheta. সৃষ্টি হল হতাহতির আরক্ষীর খণ্ডযুদ্ধ আরক্ষী কংগ্রেসের খণ্ডযুদ্ধৰ মাজতে পাহৰ কুপ পৰিল আৰক্ষী বিষয়া হিমাংশু দাসৰ মুখত বেয়াকৈ আঘাত পোৱা হিমাংশু দাসক চিকিৎসালয়লৈ নিয়া হয় ইফালে আৰক্ষী বিষয়া গৰাকীয়ে এই ঘটনাৰ বাবে প্ৰদেশ কংগ্ৰেছৰ বিৰুদ্ধে গোচৰ তৰিব বুলি হদৰি কৰিছে নিয়ন্ত্ৰণ কৰিবলৈ আহিছো তেওঁলোকে আমাক খেলা হেছা কৰিছে আৰু তেওঁলোকে সেই পাহত কি ফ্লেগ লগোৱা আছিল এই পাহত লাগি আছে এনাউন্স দিয়া হৈছে এনাউন্স কৰা হৈছে যে আপোনাক গ্ৰেপ্তাৰ কৰা হৈছে তথাপিও আপোনাক ইমান অভাৰটামি কিয় কৰিছে না না শুনো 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 আপনা শুনো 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 আপোনাক আহি পাৰা আহি গৈছে কিয় আহি আমাক এই প্ৰতিবাদক নেতৃত্ব দিয়া কেবাগৰাকীও কংগ্ৰেছ নেতাক আৰক্ষীয়ে আটক কৰি নিয়াৰ পিছতেই হামকান প্ৰতিবাদ Camera person Professor Hoyte, Mousumi Horma Boruar report, News18 Assam Northeast. Bisdunot Karbi Anglong Swayatto Shashito Porikhor Mukhya Karyabahi Sadasya hisabe Shopot lobo Tuliraam Ranghange. Duporiya 12 bojat lobo shopot. Default ghoshona koreche Mukhyamantri Dr. Himanta Biswas Sarma. 26 khon porikhodhiyo asan dokhol kori Swayatto Shashito Porikhor gothonor pothe etia prohasto koreche BJP aru ditiyo boror babe Karbi Swayatto Shashito Porikhor Mukhya Karyabahi hisabe shopot lobo Tuliraam Ranghange. Tewor posondot mononito kora hobo porikhor an Karyabahi Sadasyok. Ei khobor jonaiso 20 Junot Karbi Anglong Swayatto Shashito Porikhor Mukhya Karyabahi Sadasya hisabe shopot Tuliraam Ranghang আৰু দুপৰীয়া 12 বজাত শপত ল'ব সেই কথা ঘোষণা কৰিছে আজি টিপত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা 20 তাৰিখে 12 বজাত অসমৰ ৰাজ্যপাল প্ৰফেসৰ জগদীশ মুখী ডাঙৰীয়াৰ উপস্থিতিত কাৰ্বি আংলঙৰ নতুন স্বায়ত্তশাসিত পৰিষদৰ সদস্যসকলে শপত ল'ব আৰু তাৰ পিছত Tuliraam Ranghangar Netrittot, Executive Council, ba Amajikhan Yat CM, EM Hokole, Daitolabo. Hoyto EM Hokol Nirbasito hote alop homoy lagibo. Kintu CM BJP dollar hoy Tuliraam Ranghang Dangoriyak ami daitto dim. Jibikar Khonthanot puai ulai ahisil nijor ekmatro otokon loi. Hoday Hardore, Sinaki Pot Ture Guesil Otto Salokjon, Kinto Hotata Honkotito Hol, Obansito Atacotona, Sinaki Pot Ture Gusigol, Gibonor Hech Plantoloteo Hoday Nikitaka Rasatu, Kato Hobobare Borohuno Hotia Hisil, Mitudut Kinto Kar Ketia Kot Mituhoi, Hiakuni Nazane Hoday Ulai Hardore, Ulai Hisil, Azon Otto Salok Otto Solae. Porial Pupal dia Azhar Udin aru ghoroloi ghuri nogol. Sinaki potur majote habuti lole mrityu. Dharahar borokhonor folot Korimganj sohoror Majmuziate Azharar otor oporot bagori poril ejuba prokando gos. Gosor sepat thitate mrityu hoy Azhar Udin namor oto chalokjonor. Oto cholai jatrir khondhanot goi thoka oboshatei songhotito hoy korun ghotonado. Nilam Bozarar Taldolar Bahinda, Pesat Otosalok Azhar Udine, Korimganj Sohorot Oto Cholaisil. An dinar dore, Aziu, Otokhon loi ulai ahisil. Kintu ohar dore aru ghuri nogol Azhar. Korimganj Sohoror, Agninirbapok Bahinir Asthanor Sonnmukhoti, Sirobidai magile Otosalokjone. Ei ghotonai Korimganjot hukor chha pelaise. Neranepra borokhonor babe gosdal bagori pora sondeh kora hoise. Korimganjor pra Goris Nandi report News 18 Assam Northeast পুনৰ বানৰা সংকাত ভুগেছে মধ্য অসমৰ কপিলি পাৰৰ বাসিন্দাই কপিলি জলবিদ্যুৎ প্ৰকল্পৰ স্লুইচ গেট খোলাৰ পাছতে সৃষ্টি হৈছে এক হাহাকাৰ পৰিস্থিতিৰ কপিলি জলবিদ্যুৎ প্ৰকল্পৰ স্লুইচ গেট খুলিছে ক্ষিপ্ৰ গতিৰে কপিলিৰ পানী নামনি লৈ আহিছে কপিলিৰ জলস্তৰ ক্ৰমাৎ বৃদ্ধি পাইছে পুনৰ বানৰ আশংকাত ভুগিছে মধ্য অসমৰ কপিলি পৰিয়াই প্ৰশাসনে বানৰ আশংকাত ৰেড এলাৰ্ট জাৰি কৰিছে প্ৰশাসনে মাইক জুকে ৰাইজক সাৱধান হ'বলৈ আহ্বান জনাইছে সকলো কপিলি পৰিয়া ৰাইজক জাগাতে জনাওতে কপিলি হাইড্ৰো ইলেক্ট্ৰিক পানি এৰি দিয়াৰ ফলত কপিলি জলপৃষ্ঠ বৃদ্ধি পাবলৈ ধৰিছে গতিকে ৰাইজক সজাগতা আৰু কণ ল'ৰা ছোৱালীক নদী কাষলৈ নাযাবলৈ অনুৰোধ জনোৱা হ'ল এটি বিশেষ ঘোষণা কপিলি নদী বান খোলা খোলা কপিলি নদী বাঢ়িবলৈ আৰম্ভ কৰিছে সেয়েহে সকলো কপিলি পৰিয়াল ৰাইজ সতৰ্ক হৈ থাকিবৰ বাবে অনুৰোধ জনোৱা হ'ল নেৰা নেপেৰা বৰষুণৰ বাবে উফন্দি উঠিছে কপিলিৰ জলস্তৰ তাৰ মাজতে পশ্চিম কাৰ্বি আংলঙৰ খান্দং জলবিদ্যুৎ প্ৰকল্পই খুলি দিলে খান্দং বান্ধৰ লগতে প্ৰকল্পটোৰ আটাইকেইখন স্লুইচ গেট দিনৰ 12 বজাৰ পৰা বান্ধটোৱে প্ৰতি ছেকেণ্ডত এৰি দিছে 1935 কিউবিক মিটাৰ পানী যাৰ ফলত ফেনে ফুটুকাৰে উফন্দি কপিলিৰ পানী ক্ষিপ্ৰ গতিত নামনি লৈ গতি কৰিছে কপিলিৰ পানীয়ে মধ্য অসমৰ পুনৰ বান পৰিস্থিতি ভয়াৱহ হোৱাৰ আশংকাৰ সৃষ্টি হৈছে লক্ষণীয়ভাৱে বৰ্তমান মিছাজুৰি আৰু ডিজুজুৰিৰ পানীৰে কলং নৈ বিপদসীমাৰ ওপৰেৰে বৈ আছে এনে সময়ত কপিলিৰ পানীয়ে ভয়ানক পৰিস্থিতিৰ সৃষ্টি কৰাৰ আশংকাত ভুগিছে মধ্য অসমবাসীয়ে নগাঁৱৰ পৰা নীলোৎপল বৰাৰ সহযোগত ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট বিপদে লগ এৰানাই পাহাৰীয়া জিলা ডিমা হাছাওক মুখল ধাৰ বৰষুণে ভয়ংকৰ ৰূপ ধাৰণ কৰা ডিমা হাছাওত পুনৰ স্তব্ধ হৈ পৰিছে জনজীৱন প্ৰাকৃতিক দুৰ্যোগৰ বাবে ডিমা হাছাওত 18 জুনলৈ বন্ধ কৰি দিয়া হৈছে সকলো শিক্ষানুষ্ঠান এক ভয়ংকৰ পৰিস্থিতিৰ দিশে ডিমা হাছাওক বৰষুণৰ ঢলে খহাই নিলে কেইবাটাও পথ এতিয়াও পানীৰ তলতে আছে হাফলং ৰেল ষ্টেচন বিপদে লগৰে নাই পাহাৰীয়া জিলা ডিমা হাছাওক ধাৰাসাৰ বৰষুণৰ ফলত পাহাৰদি নামি অহা পানীৰ দলে খহাইছে ৰাজপথ ৰাজপথতে আবদ্ধ হৈ পৰিছে বহু যান বাহন পাহাৰৰ পানী ঢলে অবৰ্ণনীয় পৰিৱেশৰ সৃষ্টি কৰিছে জিলাখনৰ বিভিন্ন স্থানত ডিমা হাছাওৰ জাতিংগাত পূব পশ্চিম কৰিডৰটো দেখা গৈছে একেই পৰিৱেশ ভয়ংকৰ ভূমিস্খলন বিধ্বস্ত হোৱা হাফলঙৰ নতুন ৰেল ষ্টেচনটো এতিয়াও পানীৰ তলতে আছে পুনৰ উদ্ধাৰৰ কাম চলি থকাৰ সময়তে পুনৰ পানীৰ ঢলে ডুবাই পেলাইছে ষ্টেচনটো ইতিমধ্যে কেইবাদিন ধৰি হোৱা বৰষুণৰ ফলত জিলাখনৰ বিভিন্ন প্ৰান্তত হৈছে খহনীয়া স্থানীয় জিলা প্ৰশাসনে জনসাধাৰণক বাসগৃহৰ পৰা ন্যূনতম চলাচলত বাধা প্ৰদান কৰি এক পৰামৰ্শ জাৰি কৰিছে দুৰ্বল স্থানসমূহত আৰু ইয়াৰ আশে পাশে বাস কৰা লোকসকলক বিপদৰ উমান পাৰি তাৎক্ষণিকভাৱে আশ্ৰয় শিবিৰলৈ যাবলৈ নিৰ্দেশ দিয়া হৈছে পীড়িত লোকৰ বাবে উপায়ুক্তই মুকলি কৰিছে 0367323632410777 টোল ফ্ৰী নম্বৰ 15ৰ পৰা 18 জুনলৈকে সকলো শিক্ষানুষ্ঠান বন্ধ ঘোষণা কৰা হৈছে জৰুৰীকালীন সেৱা আৰু চিকিৎসাজনিত কাৰণৰ বাহিৰে কোনো লোকক ঘৰৰ পৰা বাহিৰলৈ ওলাবলৈ নিৰ্দেশ দিছে উপায়ুক্তই নীলয় ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট